অসম চৰকাৰতো পইচাৰ অভাৱ নাই। মই ট্ৰান্সপৰ্ট মিনিষ্টাৰ আছিলোঁ 2016 চনত, মই ট্ৰান্সপৰ্ট মিনিষ্টাৰ আছিলোঁ। আমাৰ ট্ৰান্সপৰ্টৰ ৰেভিনিউ আছে 400 কোটি টকা, কিন্তু আজিৰ দিনটোত ট্ৰান্সপৰ্ট ৰেভিনিউ হৈছে প্ৰায় 1400 কোটি টকা আজিৰ দিনটোত। গতিকে ক'ত পইচাৰ অভাৱ আছে? আগতে আমাৰ বাদে যিটো এক্সাইজ ৰেভিনিউ আগতে কিমান পইচা আছিল? 600 কোটি টকা আছিল, আজি 4000 কোটি টকা হৈছে। পইচাৰ অভাৱ ক'ত আজিৰ দিনটোত? পইচাৰতো অভাৱ নাই। অসম চৰকাৰ লোন লোৱা মানে এইটো নাভাবিব যে চৰকাৰৰ অৱস্থা বেয়া। আমাৰ GSDP অসমৰ যেতিয়া বাঢ়ে তেতিয়া আমি লোন আমি ল'ব পাৰোঁ, আৰু লোনটো আমি নিয়ম ভিত্তিতহে লওঁ। লোন অকল অসম চৰকাৰে যে লৈছে সেইটো কথা নহয়, লোন আজি যিসকলে প্ৰতিবাদ কৰিছে তেওঁলোকৰ চৰকাৰ যিখন ৰাজ্যত আছে তাত লোন লৈছে নাই তেওঁলোকে সেইটো ক'ব লাগে, যে আমাৰ দলৰ দ্বাৰা শাসিত ৰাজ্যসমূহতো লোন লৈছে সেইটো ক'ব লাগে তেওঁলোকে একেলগে, নহয় জানো? গতিকে এইটো কথা নহয় যে আমি লোনটো লৈছোঁ, লোনটোতো লওঁ বুলি ক'লে ল'ব নোৱাৰিব নহয়। গতিকে তাৰ এটা ৰেচিঅ' থাকে, GSDP আৰু হেৰি ৰেচিঅ' এটা থাকিব। গতিকে সেই GSDP-ৰ ওপৰত নিৰ্ভৰ কৰি সেই লোন লৈ আমাৰ ইনকাম বাঢ়িছে, আমি লোন পাইছোঁ। আজি বস্তুটো আমাৰ সাধাৰণ ভাষাত যদি আমি বুজি বুজাওঁ যে আপোনাৰ যেতিয়া ইনকাম থাকে আপুনি কাৰোবাৰ লোন বিচাৰিলে পাব, আপুনি ইনকাম নাথাকিলে নাপাব। চৰকাৰৰ ইনকাম বাঢ়িছে, চৰকাৰৰ ৰিচোৰ্চ আজি বাঢ়িছে, টকা আছে, পইচা আছে, পইচাৰ অভাৱ নাই। অসম চৰকাৰৰ পইচাৰ অভাৱ নাই, নহ'লে আপোনালোকে এনেকুৱা দেখিছে নেকি যে আজি আমি ধৰক মহিলাসকলকে আজি আমি অৰুণোদয় দিছোঁ, আমি মাইক্ৰ' ফাইনেন্সৰ আজি পৰিহত কৰিছোঁ, আত্মনিৰ্ভৰ অসমৰ কাৰণে আজি যুৱকসকলক আমি 2 লাখ টকাকৈ দিম, যিবিলাক আজি ইঞ্জিনিয়াৰিং গ্ৰেজুৱেট এইবিলাক আছে তেওঁলোকক আমি মানে 5 লাখ টকালৈকে দিম। তাৰ উপৰিও উদ্যমিতা মহিলা উদ্যমিতা আঁচনিৰ জৰিয়তে লাখপতি বাইদেউ নহয় লাখপতি বাইদেউ কৰিম আমি। আমি এতিয়া বৰ্তমান 10,000 টকাকৈ প্ৰতিটো গোটত আমি তেওঁলোকক আমি 10,000 টকাকৈ দিম। তো তাত কিমান পইচা লাগিব আপোনালোকে ভাবকচোন, যে অৰুণোদয় যে আমি দিওঁ তাত কিমান টকা যায় বুলি হয়, দেখা যায় 1,200 টকা, এইটো কথা। গতিকে পইচাৰ অভাৱ নাই, পইচাৰ অভাৱ নাই, ৰাইজে এইটো চিন্তা কৰিব লগা নাই। লোকসভা নিৰ্বাচনত ৰাইজেতো BJP ভোট দিব, ইয়াততো এতিয়া কি ক'ব বুলি ক'ব লগা নাই। BJP ভোট দিবই মানুহে, ৰাইজে মন বান্ধিছে BJP ভোট দিব, আৰু BJP বাহিৰে বেলেগ গত্যন্তৰ নাই। কাৰণ মানুহে 75 বছৰ ৱেইট কৰিলে, 75 বছৰত ৰাইজে কি পালে কি নাপালে ৰাইজে নিশ্চয় প্ৰত্যক্ষ কৰিছে। আজি আপোনালোকে যিসকল মানুহে ইয়াত মাটিৰ পত্তা পালে মানুহখিনিতো দেখিছে কিমান সন্তুষ্ট হৈছে, গতিকে ইয়াতে কিমান আনন্দ পাইছে। গতিকে লোকসভা নিৰ্বাচন আমাৰ অসুবিধা নাই। ছাৰ, কংগ্ৰেছৰ কেইবাগৰাকী বিধায়ক গ'ল আজি ৰাণা গোস্বামীয়ে জইন কৰিব, কি ক'ব ছাৰ? এতিয়াতো আৰু মানে কি হয়, এতিয়াতো ভাৰত এতিয়া অসমতো একচুৱেলি পাৰ্টি আৰু কোন কংগ্ৰেছৰ পৰাই আহিছে মানে অসমত এতিয়া মানে কংগ্ৰেছটো কি কিনো কওঁ, মই কংগ্ৰেছ বা থাকে নে নাথাকে আৰু মই নোৱাৰো বুলি কওঁ, মই নহয় মই চাৰ সেইটো আৰু নকওঁ আৰু বিশেষ হা, কাৰণ কংগ্ৰেছ মুক্ত অসমেই হৈ যাব আৰু বুজি পাইছোঁ। এনে আজিতো গতি লাগিছে আৰু, গতিকে এতিয়া যিকেইটা লিডাৰ সেইকেইটাৰহে নাম শুনিছে। গ্ৰাছৰুট পৰ্যায়ত যে কেনেকুৱা হৈছে এইটোতো আপোনালোকে দেখা নাই, গ্ৰাছৰুট লেভেলত চব মানুহতো কংগ্ৰেছৰ ফালে আহি গৈছে। শেষত বা কোন থাকে কংগ্ৰেছত, এতিয়া শেষত কোন থাকে মই নাজানো, শেষত হয়তো ৰখিবলৈ হৈছে আৰু কোনোবা থাকিব, বেলেগতো নাথাকে কংগ্ৰেছত, মই জানা তাৰ ভূপেন বৰাই চলাব পাৰিব নে সেইটো ভূপেন বৰাহে জানিব, মইতো নাজানো সেইটো, মই কাৰ কাক কোনে চলাব পাৰিব, কাৰ দক্ষতা কিমান সেইটো মই নকওঁ। কিন্তু কথা হ'ল কি, আজিৰ দিনটোত তেওঁলোকে কংগ্ৰেছ নেতৃত্বই কংগ্ৰেছৰ আসন এখনো অসমত আনিব নোৱাৰে। গৌৰৱ গগৈ নাপায়, গৌৰৱ গগৈ নাপায়, গৌৰৱ এখনো আসন নাপালে গৌৰৱো নাপায়, নহয় জানো? গতিকে আজিৰ দিনটোত তেওঁলোকে মইতো নাভাবোঁ কংগ্ৰেছে এখন পাব বুলি, যে তাৰে ভিতৰত যদি আপোনালোকে ভাবে যে পাব পাৰে কোনোবা এখন, সেইটো আপোনালোকৰ কথা। কিন্তু মোৰ চিন্তা চৰ্চাটোৱে কৈছোঁ, কিন্তু এতিয়ালৈকে যিখিনি আমি অসমত বিভিন্ন ঠাইত দেখিছোঁ কংগ্ৰেছতো এখন পোৱা টান আছে একচুৱেলি।